আজি দেওবাৰ, এতিয়া ৰাতিপুৱা আনকালে 10 মিনিট আছে আৰু এতিয়া আমি ৰাতিপুৱা চাহ কাপ খাবলৈ লৈছোঁ আৰু মই ভাবিলোঁ যে আজি ৰাতিপুৱাৰ পৰাই মই ব্লগটো ষ্টাৰ্ট কৰোঁ। তেতিয়াহ'লে আপোনালোকে চাই থাকিব আজি ব্লগটো। এতিয়া আমি চাহ খাই লওঁ। এয়া আমি ব্ৰেকফাষ্টটো কৰিব লৈছোঁ। এয়া পুৰি আৰু বুটৰ দালি। কেনেকুৱা আছে? মাইনা, আজি তোমাৰ কাৰণে জেলি নাই নহয়। মোক খাবা আজি ন? মানে মিঠা এটা লাগিব। সি দালি চব্জি এইবোৰ ইমান ভাল নাপায়। ৰুটিয়ে হওক বা পুৰিয়ে হওক, তাক মানে হেৰি লাগে, জেলি লাগিব। এতিয়া জেলিও ঢুকাল, আজি চচো ঢুকাল, গতিকে তাক আজি এইটো দিম। মোৰ লগতে খাবহি। এতিয়া 10টা বাজিলে, আজি আমাৰ অকণমান ব্ৰেকফাষ্টটো দেৰিয়ে হ'ল। তাক অকণমান পঢ়ুৱালোঁ আজি, এনেই আমাৰ 9টামান বজাৰ ভিতৰতে হৈ যায়। আৰু এতিয়া আমি খাই লওঁ। আজি আমাৰ ঘৰলৈ এজনী বেবী আহিছে। হাই এভৰিৱান, এতিয়া 11:30 বাজিছে আৰু আমি অথনিয়ে ব্ৰেকফাষ্ট কৰি আজৰি হ'লোঁ। এতিয়া মই এনেই অকণমান ৰেষ্ট কৰি দিছোঁ। এইটো টাইমত ৰেষ্ট কৰিলে অকণমান ভালো লাগে। আৰু আজি বহুত সোনকালেই উঠা হ'ল ৰাতিপুৱা, কাৰণ মোৰ হাজবেণ্ডে সদায় মৰ্ণিং ৱাক কৰিবলৈ লৈছে। আগতে তেওঁ মৰ্ণিং ৱাক কৰা নাছিলে, কিন্তু মাজতে তেওঁৰ অলপ ভৰি পেইন নিচিনা হৈছিলে, অকণমান বেছিয়ে হৈছিলে। তাৰপিছত ডক্টৰকো দেখালোঁ আমি। ডক্টৰক দেখাওঁতে তেওঁ ভাল পাইছে, যদিও তেওঁ এই সদায় এই মৰ্ণিং ৱাকৰ অভ্যাসটো কৰিলে তেতিয়াৰ পৰা তেওঁ বহুতখিনি ৰিলিফ হৈছে। আৰু ময়ো মাজতে অকণমান কৰিছিলোঁ, কিন্তু সি মানে শুই থাকে যে ল'ৰাটো, সেইকাৰণে মই ৰাতিপুৱা যাব নোৱাৰোঁ। এনেই বাহিৰতে অকণমান মই খোজকাঢ়ি দিওঁ। আৰু মোৰ হাজবেণ্ডে আগতে মৰ্ণিং ৱাক কৰিছিলোঁ, তেওঁ মাজতে খেলিবলৈ গৈছিলে। খেলিবলৈ যাওঁতে তেওঁ দৌৰা অভ্যাসো আছিলে আৰু খোজো কাঢ়িছিলে। আৰু ৰাতিপুৱা তেওঁক মই অকণমান ৰেকৰ্ডিং কৰিও থৈছিলোঁ, আৰু মই আপোনালোকক এতিয়া দেখাই আছোঁ। সেইটো চাই থাকিব।
দুপৰীয়া ভাতত এয়া আলু বিলাহী এটা চব্জি বনাইছো আৰু চিম্পল দালি এখন বনাইছো দালিটো আপোনালোকক দেখুৱা নাই দালিখিনি বনাই হৈ গ'ল মোৰ তেলটো এতিয়া গৰম হ'বলৈ দিম দেখা কি হাই কৈছা হাই ফ্ৰেণ্ডছ এতিয়া আবেলি 5টা বাজিছে আৰু মই ভাবিলোঁ আজি আপোনালোকক মই ছালৰ কেনেকৈ যতন লওঁ তাকে অকণমান দেখাওঁ আৰু দিনটো মানে ভাত চাত বনাই কৰি ৰাতিপুৱাৰ পৰা কাম বন কৰি মোৰ স্কিন দেখিছে ইমান বেয়া হৈ গৈছে আৰু বহুত চানব্ৰানো হৈছে আৰু এইকেইদিন গৰমটো বহুত বেছি পৰিছে সেইকাৰণে ভাবিছোঁ মুখৰ আজিকালি কেয়াৰ নলওঁৱাই হ'লোঁ মই আজি মই অকণমান মুখৰ হেৰিয়ে লওঁ এয়া কেঁচা ৰাখি দি মুখখন অকণমান চাফা কৰি লৈছোঁ ফ্ৰিজত থৈ লৈছোঁ কেঁচা গাখীৰখিনি আজি গৰমটো বহুত বেছি গতিকে ফ্ৰিজত থোৱা গাখীৰখিনি পানী মুখখন বহুত মানে ভাল লাগিছে একদম মুখখন ঠাণ্ডা হৈ গৈছে এতিয়া দিনটো বহুত কিবাকিবি বনোৱা ৰাতিপুৱাৰ পৰা কাম কণ কৰি থকা মুখখন বহুত লেতেৰাও হৈ গৈছিলে আৰু পুৰি গৈছিলে মানে এইকেইদিন গৰমটো বহুত বেছি যে সেইকাৰণে এতিয়া বহুতখিনি ৰিলেক্স লাগিছে আৰু এতিয়া মই মুখখন ধুই লওঁ তাৰপিছত মই এটা ফেচ পেক লগাম এয়া এতিয়া মই ফেচ পেক লগাম আৰু ফেচ পেকটোত মই দিছোঁ হালধি আৰু বেচন অকণমান আৰু অকণমান মৌ দিম হালধি মই গুড়া হালধিটোৱে দিছোঁ কিন্তু আপোনালোকে কিনা হালধিটো নিদিব কিনা হালধি পেকেটটোত আজিকালি জলকীয়া গুড়িটো মিক্স থাকে মই আমাৰ ঘৰৰে হালধি আছিলে সেয়া অকণমান পিচি থৈছিলোঁ আৰু পিচি থৈ পেলাই এতিয়া তাকে লগাম এয়া মই মুখখন ধুই আহিলোঁ মুখখন ধুই পেলাই মই এখন কোমল গামোচাৰে মুখখন মুচি দিছোঁ বেছি টান এয়া মই ফেচ পেকটো লগাই 3 মিনিটৰ পিছত ধুই আহিলোঁ আৰু এতিয়া কেনেকুৱা লাগিছে বাৰু মুখখন চাওকচোন আপোনালোকে আগতকৈ বহুতখিনি ভাল লাগিছেনে ভাল লাগিছে আৰু এয়া আৰু বগা হৈছে ভাল লাগিছে বুলি কৈছে সি আৰু এতিয়া মই আপোনালোকক অলপ পিছত লগ পাই আছোঁ যে আমি আবেলি এয়া হৰলিক্সে গাখীৰ খাবলৈ লৈছোঁ আৰু মই আজি ইমানতে মোৰ ব্লগটো সামৰণি মাৰিলোঁ আৰু বেছি দীঘলীয়া নকৰোঁ নহ'লে আপোনালোকৰো আমনি লাগিব আৰু আপোনালোকে যদি মোৰ ভিডিঅ'টো আজি ভাল লাগে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আজিলৈ আহোঁ পুনৰ ব্লগ কৰাৰ আশাৰে বাই বাই